নমস্কাৰ বন্ধু-বান্ধৱীসকল, আজি মই আপোনালোকলৈ বইল কলডিলৰ এটা ৰেচিপি লৈ আহিছোঁ। যিসকলে বইল ৰেচিপি বিচাৰে, আজি বিশেষকৈ তেওঁলোকৰ বাবে এই ৰেচিপিটো আগবঢ়ালোঁ। কলডিলটোৰ প্ৰথমে বাকলি আৰু ফুলখিনি মই আঁতৰাই লৈছোঁ। এতিয়া আটাইখিনি ফুলৰ পৰা এই অংশখিনি আঁতৰাই লৈছোঁ। আৰু মাজতে এইদৰে কাটি লৈছোঁ। তাৰপিছত এতিয়া কলডিলটো মিহি মিহিকৈ মই কাটি লৈছোঁ। এতিয়া পানী অলপ লৈ কাটি লোৱা এই আটাইখিনি কলডিল ভালদৰে ধুই ল'ম। এইখিনি ধুই ল'লোঁ। আৰু এয়া চাওক, কলডিল কাটিলে যদি আপোনালোকৰ হাততো এইদৰে কলা কলা লাগি ধৰে, তেতিয়াহ'লে এনেদৰে অলপ নেমু লৈ হাতখনত মোহাৰি দিব। আৰু এয়া চাওক, দাগবোৰ ধুনীয়াকৈ আঁতৰি যায়। তাৰপাছত এয়া লৈছোঁ, দুটা বিলাহী মিহি মিহিকৈ কাটি লৈছোঁ, এটা আলু কাটি লৈছোঁ, থেতেলিয়াই লোৱা এচামুচ আদা নহৰু লৈছোঁ, আৰু এয়া কেঁচা জলকীয়া। এতিয়া গেছটো জ্বলাই এয়া চচপেন এটাত অলপমান পানী দি গৰম হ'বলৈ দিছোঁ। এতিয়া প্ৰথমে ইয়াতে আদা নহৰু আৰু জলকীয়াকেইটা দি দিছোঁ। লগতে এয়া বিলাহীখিনিও দি দিছোঁ। আৰু সোৱাদমতে নিমখ অলপমান দি ভালদৰে আটাইখিনি মিহলাই দিছোঁ। ধুনীয়াকৈ উতল আহিছে। এতিয়া মই আলুখিনিও ইয়াতে দি দিছোঁ। আৰু এয়া কাটি ৰখা কলডিলখিনিও দি দিছোঁ। পুনৰ আটাইখিনি এবাৰ ভালদৰে মিহলাই দিছোঁ। আটাইখিনি ভালদৰে সিজিবলৈ মই এয়া ঢাকনি এখনেৰে ঢাকি দিছোঁ। ঢাকনিখন আঁতৰাই মাজে মাজে লৰাই থাকিম এইখিনি ভালদৰে সিজালৈ। আটাইখিনি ভালদৰে সিজিছে। এতিয়া মই আলুখিনি প্লেট এখনত উলিয়াই লৈছোঁ। আলুখিনি অলপ পিটিকি লৈছোঁ। এয়া এইখিনি আকৌ দি দিছোঁ।
আটাইখিনি ভালদৰে মিহলাই পুনৰ এইখিনি ঢাকি দিছোঁ। আটাইখিনি ভালদৰে সিজিবলৈ দিয়াৰ পাছত এয়া চাওক এইখিনি হৈ উঠিছে। এতিয়া একেবাৰে শেষত ধনিয়াৰ পাত অলপমান কাটি দি দিছোঁ। এতিয়া গেছৰ ফ্লেম অফ কৰি আমাৰ এই বইল কলডিল মই গৰমে গৰমেই বাতি এটাত ছাৰ্ভ কৰিছোঁ। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।